অসমত এতিয়া এনআরসি অর্থাৎ রাষ্ট্রীয় নাগরিক পঞ্জী যেন এক প্রহসনত পরিণত হয়েছে। প্রহসনের শিকার হয়েছে অসমৰ শতাধিক দরিদ্র পরিয়াল। এবার নহয়, দুবার নহয়, তৃতীয়বারের বাবে নাগরিকত্ব প্রমাণের নোটিশ জারি করা হয়েছে বহু পরিয়াললৈ। প্রধানযোগ্য যে যোৱা ৬ মে'ত গুৱাহাটী উচ্চ ন্যায়ালয়ে স্পষ্ট কৰি দিছিল যে এবাৰ কোনো এগৰাকী ব্যক্তিৰ যদি নাগৰিকত্ব প্ৰমাণিত হৈছে তেনে লোকক দ্বিতীয়বাৰ পুনৰ নাগৰিকত্বৰ প্ৰমাণৰ বাবে মাতিব নোৱাৰিব এনআৰচি কৰ্তৃপক্ষই। অথচ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশকো ধোঁৱাচাঙত তুলি অসমৰ শতাধিক নাগৰিকলৈ নটিচ জাৰি কৰাৰ অভিযোগ উত্থাপিত হৈছে, য'ত পুনৰ নাগৰিকত্ব প্ৰমাণ কৰিবলৈ কোৱা হৈছে। শেহতীয়াকৈ অসমৰ বালিজান কাছাৰী গ্ৰামৰ বাসিন্দা কাশীনাথ মণ্ডললৈ আহিছে প্ৰথম নহয়, দ্বিতীয় নহয়, তৃতীয়বাৰলৈ নাগৰিকত্বৰ প্ৰমাণৰ নটিচ। অকল ৬৮ বছৰীয়া কাশীনাথলৈ নহয়, তেওঁৰ ৪০ বছৰীয়া পুত্ৰ গোবিন্দ মণ্ডললৈও সুকীয়াকৈ পাইছে একেই জাননী প্ৰশাসনৰ পৰা। এতিয়া যথেষ্ট মানসিক চাপ আৰু অনিশ্চয়তাত ভুগি আছে মণ্ডল পৰিয়ালে। আনহাতে যোৱা ৮ জুনত পুনৰ প্ৰশাসনৰ পৰা আনেক জাননী জাৰি কৰা হৈছে কাশীনাথৰ পত্নীলৈও। শোণিতপুৰ ফৰেনাৰ্ছ ট্ৰিব্যুনেলৰ নটিচখনত উল্লেখ কৰা হৈছে যে এই নিৰ্দিষ্ট পৰিয়ালটোৱে ভাৰতত প্ৰৱেশ কৰিছে অবৈধভাৱে। আনকি জাননীখনত এই বুলিও উল্লেখ কৰা হৈছে যে এই পৰিয়ালটোৱে ভাৰতত অনুপ্ৰৱেশ কৰিছে ১৯৬৬ চনৰ ১ জানুৱাৰীৰ পৰা ১৯৭১ চনৰ ২৩ মাৰ্চৰ ভিতৰত। কাশীনাথৰ পৰিয়ালৰ সূত্ৰই এই বুলিও সদৰি কৰে যে ২০১৮ চনত পৰিয়ালটিৰ বিবাহিত জীয়াৰীৰ শহুৰেকৰ দৰালৈও নাগৰিকত্বৰ প্ৰমাণ বিচাৰি নটিচ জাৰি কৰিছিল প্ৰশাসনে। পিছত তেওঁৰ নথিপত্ৰ পৰীক্ষাৰ অন্তত কাশীনাথৰ জীয়ৰীক ভাৰতীয় বুলি ঘোষণা কৰা হয়। সেই একে বছৰতে পুনৰ কাশীনাথ মণ্ডলে পায় নাগৰিকত্ব প্ৰমাণৰ জাননী। এতিয়া আদালতৰ মজিয়াত থিয় হৈ ভাগৰি পৰিছে বৃদ্ধ কাশীনাথ। মহামান্য বিচাৰপতিলৈ চাই কাশীনাথে কৈছিল, নিজৰ জন্মভূমিতে বাৰম্বাৰ নাগৰিকত্বৰ প্ৰমাণ দি দি মই অতিশয় ক্লান্ত। উল্লেখ্য যে কাছাৰীলৈ বাৰম্বাৰ তাঁতবাতি কাঢ়ি কাঢ়ি আৰু উকিলৰ ফিজ আদিৰ নামত পৰিয়ালটোৱে উপায়ন্তৰ হৈ নিজৰ গোহালিৰ এটা এটাকৈ ৬টা গৰু বিক্ৰী কৰি এতিয়া সৰ্বস্বান্ত। এতিয়া ভুক্তভোগী পৰিয়ালবোৰৰ মনত এটাই মাথো প্ৰশ্ন, এই শাৰীৰিক আৰু মানসিক যন্ত্ৰণাৰ পৰা মুক্তি কেতিয়া? এই প্ৰশ্নৰ সুদুত্তৰ বিচাৰি এতিয়া মণ্ডল পৰিয়াল কাষ চাপিছে অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ। নিউজ ডেস্ক ৰিপৰ্ট, ইশান নিউজ।